এক দুর্গম যাত্রা আমি আজি আপনার টেলিভিশনের স্ক্রিনত দেখাব লাগছো। এই দৃশ্য এইখন অসমরে, এইখন অসমরে ঢেকিয়াজুলির নিকটবর্তী গাভরু নৈ দৃশ্য। এয়া গাভরু নৈত এটা ভর বারিষা, ভর বারিষার বাবে বিভিন্ন নদী উপনদী সমূহ পানিরে ভরি পড়ছে। এনে অবস্থাতে এই দুর্গম যাত্রা আরম্ভ করেছে এই পরিয়ালে। এই পরিয়ালটির ঘর গাভরু নৈর সিটোপারে অবস্থিত শিয়ালমারি অঞ্চলত। এই পরিয়ালটোই নহয়, সেই অঞ্চলটোর প্রায় 200 লোকে এইদরে দৈনিক নৈ পার হয়ে নিজের বাসগৃহলৈ আহে। ঢেকিয়াজুলি আদি অঞ্চললৈ তেওঁলোক আহিবলগীয়া হয় কামৰ বাবে, আর উভতি যাওঁতে এইদরে যায়গৈ। এই পরিয়ালটোলৈ মন কৰক, ঘরের মূল ব্যক্তিজনে হাতত এটা বাকচ লৈছে, কান্ধত উলমাই লৈছে নিজের কণমানি ছোৱালীজনী, পিছে পিছে পত্নী, পত্নীয়ে পরিধান করেছে সুইজার, কিন্তু পত্নীয়ে স্যান্ডেলজোর হাতত তুলি লৈছে। স্যান্ডেলজোর যাতে নষ্ট নহয় তার বাবে সাবধান হয়েছে মহিলাগৰাকী। এইদরে তিনিওজনে দুর্গম যাত্রা আরম্ভ করেছে। গাভরু নৈ বুকুর মাঝেদি আগুয়াই গেছে তিনিওজন ব্যক্তি। কান্ধত থাকা ছোৱালীজনীর একমাত্র ভরসা পিতৃ, তাই হয়তো ভয় খাইছে, নৈর মাজত প্রচন্ড সোঁতর মুখামুখি হয়েছে তাই, তথাপিও তাই ভরসা দেউতা, দেউতা দেউতাই, দেউতাই তাক বসাব, দেউতাকে তাক আগুয়াই লৈ গৈছে। পিছে পিছে মহিলাগৰাকী, মহিলাগৰাকীৰ ভরসা এই মানুষজনে। এই মানুষজন অলৰ অচৰ, কোনোফালে তেওঁ চোৱা নাই, পোনে পোনে নৈখন পাৰ হ'বলৈ চেষ্টা চলাইছে। এয়া তেওঁৰ বাবে নতুন কথা নহয়, প্ৰতিদিনে ঢেকিয়াজুলি অঞ্চললৈ আহিলে এইদৰে নৈ পাৰ হ'বলগীয়া হয়। আজি 15-20 বছৰ ধৰি এনেদৰে তেওঁ নৈ পাৰ হৈ আহিছে। এটা সময়ত নিজৰ ছোৱালীজনী যেনেকৈ দেউতাকৰ কান্ধত উঠিছে, তেওঁ এটা সময়ত তেওঁৰ দেউতাকৰ কান্ধত উঠি এই নৈখন পাৰ হৈছিল। এতিয়া তেওঁ সফল ডেকা, এতিয়া নিজ কন্যাক কান্ধত ওলমাই নৈ পাৰ হ'বলৈ চেষ্টা চলাইছে এইজন মানুহে। আজি পৰিয়াললৈ মানুহজন আহিছে, কেতিয়াবা গেছ চিলিণ্ডাৰ মূৰত লৈ এইদৰে পাৰ হ'বলগীয়া হয় এইজন মানুহ। এইজন মানুহ বুলি ক'লে ভুল হ'ব অঞ্চলটোৰ প্ৰতিজন ব্যক্তি, কিয়নো চৰকাৰে এতিয়াও শিয়ালবাৰীলৈ কোনো ধৰণৰ দলং নিৰ্মাণ কৰা নাই। এনে অৱস্থাত যাতায়াতৰ বাবে তেওঁলোকে এই নৈ পাৰ হৈ যাবই লাগিব। বাৰিষাৰ সময়ত তেওঁলোকৰ বাবে এই যাত্ৰা হৈ পৰে অতিকৈ কঠোৰ, কেতিয়াবা বুকু পৰ্যন্ত নৈ পানী উঠে আৰু কেতিয়াবা নৈৰ পানী পৰিমাণ হ্ৰাস পায়। ঠাণ্ডা দিনত তেওঁলোকে এই পথ পাৰ হ'বলৈ বিশেষ চিন্তা নকৰে, নৈ পানী শুকাই থাকে, কিন্তু বাৰিষা তেওঁলোকৰ বাবে এই যাত্ৰা হৈ পৰে অতিকৈ কঠোৰ। লাহে লাহে পৰিয়ালটো আঁতৰি গ'ল, কেমেৰাৰ লেন্সৰ পৰা বহু দূৰলৈ গুচি গ'ল পৰিয়ালটো, আৰু এটা সময়ত নৈ পাৰ হৈ নিৰাপদ স্থানত অৱস্থান কৰিলে এই পৰিয়ালটোৱে। এদিনৰ যাত্ৰা শেষ হ'ল, তেওঁলোক তেওঁলোকৰ ঘৰত উপস্থিত হ'বলৈ সক্ষম হ'ল। আছোঁ, আমি ঢেকিয়াজুলি সমষ্টিৰ মানুহ হয়, আমি এতিয়া শিয়ালমাৰী গাঁৱত পাৰ হ'ব লাগে, মানে খুব দুখীয়া মানুহ আৰু কষ্ট মষ্ট হৈ মানে পাৰ হ'ব লাগে। কি নদী এইটো? এইটো গাভৰু নদী বুলি কয়। কিমান বছৰৰ পৰা এনেকৈ পাৰ হৈ আছে? আজি 15-20 বছৰমান হ'ল এনেকৈ পাৰ হৈ আছোঁ। নদী পাৰ হয়? অঁ, নদী এনেকৈ পাৰ হ'ব। ভয় নালাগে আপোনাক? ইমান ভয় ভয় লাগিলে কি কাৰণে? কষ্ট কৰিব লাগে, চৰকাৰে এতিয়া নাচায় আৰু কি কয়। সৰু পোৱালীলৈ পাৰ, ছোৱালী লৈ পাৰ হ'ব লাগে, এতিয়া গেছ চিলিণ্ডাৰ লৈ পাৰ হ'ব লাগে, কেতিয়াবা গৰু চৰু লৈ পাৰ হ'ব লাগে নদীত পানী, কেতিয়াবা ডুবা পানী হৈ যায়, কেতিয়াবা মানে কমৰ পানী হয়, কেতিয়াবা বুক পানী হয়, মানে পানী কোনো গ্যারান্টি নাই। ইমান পানীটো পাৰ হ'ব লগা হৈছে? হ্যাঁ, ইমান পানী মানে পাৰ হ'ব লাগে। নিতো পাৰ হ'ব লাগে ডেইলি? হ্যাঁ, ডেইলি পাৰ হ'ব লাগে। কিমান মানুহ এনেকৈ? 200-300 মানুহ আৱা যাওয়া কৰে ডেইলি ডেইলি। আপোনালোকৰ ইয়াত এইফালে আৱা ৰাস্তা নাই, ৰাস্তা সেইটো নদীহে ৰাস্তা। শিয়ালমাৰী এই দৃশ্যই সকলোকে সচকিত কৰি তুলিছে। এইখন অসমতো এনে ব্যক্তি আছে যি ব্যক্তিয়ে নৈ পাৰ হৈ যাব লাগে নিজৰ ঘৰলৈ।
এনে বিপদজনকভাবে এলোক এইভাবেই যাবলগিয়া হয়েছে যে ইয়ার মজত নির্মাণ হওয়া নাই এখনো দলং। ঢেকিয়াজুলিরপরা ভাস্কর ডেকা, DY365।